Hello everyone and good morning. নমস্কাৰ সকলোলৈকে আৰু মোৰ অন্য এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টো অকণমান ডিফাৰেণ্ট হ'ব। আজি মই মোৰ হোষ্টেল ৰুমৰ মানে আমাৰ হোষ্টেল ৰুমৰ টুৰটো দিবলৈ খুজিছোঁ। তাৰ আগতে মোৰ ইণ্ট্ৰ'টো এবাৰ দি লওঁ। নমস্কাৰ, মোৰ নাম শ্ৰী দীপিকা শইকীয়া আৰু বৰ্তমান মই বি এড প্ৰথম বৰ্ষৰ ছাত্ৰী হয় আৰু মই বি এড কৰি আছোঁ ৰঙিয়া টিচাৰ্ছ ট্ৰেইনিং কলেজত। চ' সেই কলেজৰে হোষ্টেল ৰুমৰ টুৰটো মই আজি আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। তেনেহ'লে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু একদম আগফালৰ পৰা দেখাওঁ হোষ্টেলটো য'ৰ পৰা ষ্টাৰ্ট হয়। আৰু এইটো ভিডিঅ'ৰ পৰা মই ভাবোঁ যোনে এতিয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত নটিফিকেশ্যন ওলাইছে বি এড এণ্ট্ৰেঞ্চৰ, আৰু যোনসকলে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ বি এড এণ্ট্ৰেঞ্চ দিব আৰু যোনসকলে ইচ্ছুক হয় মই পঢ়ি থকা অৰ্থাৎ ৰঙিয়া টিচাৰ্ছ ট্ৰেইনিং কলেজত এডমিশ্যন ল'বলৈ, তেওঁলোকৰ মই কলেজৰ টুৰটো এদিন দিম বাৰু, কিন্তু আজি হোষ্টেলৰ টুৰ দিম। আৰু যোনসকলে ইয়াতে পঢ়িব বিচাৰিছে আৰু যোনসকল দূৰৰ হয় তেওঁলোকে যদি হোষ্টেল ল'ব বিচাৰিছে তেনেহ'লে মোৰ ভিডিঅ'টোৰ পৰা অকণমান হেল্পফুল হ'ব বুলি মই ভাবোঁ। কাৰণ আমি যেতিয়া প্ৰথমবাৰ আহিছিলোঁ তেতিয়া একো গম পোৱা নাছিলোঁ, গুগল চাই চাই তেনেকৈয়ে কলেজ উলিয়াইছোঁ, এডমিশ্যন লৈছোঁ আৰু তেনেকৈ একো চিনাকিও নাছিলে। সেইকাৰণে হোষ্টেল ল'লোঁ আৰু বহুতৰ পেৰেণ্টছেও আৰু বহুতেই হোষ্টেলটো প্ৰিফাৰ কৰে কাৰণ হোষ্টেলটো এটা ছেফটি হয় ছোৱালীসকলৰ কাৰণে। আমাৰ আৰু এইটো আমাৰ হৈছে গাৰ্লছ হোষ্টেল, চ' ছোৱালীসকলৰ কাৰণে হোষ্টেল এটা থাকিলে বহুত সুবিধা হয়, ছিকিউৰ হয়। আৰু চ' যোনসকলে নতুনকৈ আহিব তেওঁলোকৰ বাবে এই ভিডিঅ'টো হেল্পফুল হ'ব বুলি ভাবিছোঁ। চ' মোৰ ৰুমটো দেখুৱাম আপোনালোকক এতিয়া, তেনেহ'লে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বহুত ৰ'দ, একদম আগলৈ গৈ লওঁ আৰু আগৰ পৰা আপোনালোকক দেখাম হোষ্টেলটো ভালকৈ। চ' এইটো হৈছে দুটা হোষ্টেল আমাৰ আছে, এইটো হৈছে RCC বিল্ডিং আৰু এইটো এটা আছে আসাম টাইপৰ, এইটো চব ভালকৈ দেখাই আছোঁ ৰ'ব। চ' হোষ্টেলটো দেখুৱাৰ আগতে মই আমাৰ কলেজ কেম্পাছটো আপোনালোকক অকণমান দেখাই দিলোঁ। আৰু এইখন হৈছে আমাৰ কেণ্টিন, ইয়াতে আমি ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰ চব ইয়াতে কৰোঁ। আমাৰ খোৱাটো ইয়াতে হয়, ৰুমত নিও খাব পাৰি বাট ইয়াতে আহি আমি চবেই খাওঁ। আৰু এইটো হৈছে আমাৰ কলেজৰ মানে হোষ্টেলৰ কেম্পাছটো, আৰু এইফালে যে দেখিছে বিল্ডিংটো সেইটোৱে হৈছে আমাৰ হোষ্টেল মই থাকা। আৰু এইটো আৰু এটা আছে, এইটোত ইমান ছোৱালী নাই, যিকেইটাই ৰুম আছে সেইকেইটা ছিংগল ৰুম হয়। চ' এইটো আসাম টাইপৰ এটা হোষ্টেল হয়, লগতে আমাৰ মেমো থাকে ইয়াতে, ৱাৰ্ডেন মেম। বলক তেনেহ'লে ভিতৰলৈ এণ্ট্ৰি কৰোঁ এণ্ড ৱেলকাম টু আৱাৰ হোষ্টেল। চ' এইখন হৈছে আমাৰ গেট আৰু এনেকৈ গৈ গৈ ইয়াত দেখিছে চিৰি ওপৰলৈ যাব পাৰি, আমি কাপোৰ চাপোৰ মেলিবলৈ ওপৰলৈ যাওঁ। আৰু এইখন হৈছে এখন মিৰৰ ৰখা হৈছে কলেজলৈ ওলোৱা সময়ত, আমি ছোৱালীবোৰে ওলাই মেলি চবেই ইয়াতে চাওঁ আৰু ৰেডি হওঁ ইয়াতে। চ' এইখন ফ্ৰণ্টতে এখন মিৰৰ ৰখা হৈছে, তাৰপিছত আমাৰ ৰুমবিলাক ষ্টাৰ্ট হয়। তেনেহ'লে চাওঁ আহক, প্ৰথম ৰুমটো আমাৰ বা এজনী হয় জাহ্নৱী বা, তাৰপিছতে সেইটো ছিংগল ৰুম হয় আৰু এয়া আগলৈ দেখি আছে ৰুম, কেইবাটাও ৰুম দেখিবলৈ পাইছে। চাইডে চাইডে ডাষ্টবিনবিলাক আছে, কিবা বস্তু যদি পেলাব লগা থাকে তেতিয়া আমি ইয়াতে পেলাওঁ। আৰু এয়া ৰুম, এইটো হৈছে আমাৰ ৰুম, তাৰ আগতে মই অকণমান দেখাই আহোঁ। চ' এনেকৈ গৈ গৈ লেফ্ট চাইডে আছে আমাৰ ৱাশ্বৰুম আৰু এয়া আছে বেচিন দুটা আছে আৰু এয়া মিৰৰ লগাই থোৱা আছে, লগতে এইটো একুৱাগাৰ্ড আমাৰ। আৰু এইফালৰ পৰা আপোনালোকে অকণমান কলেজৰ ভিউ চাব পাৰিব, কিন্তু কলেজৰ ভিউতকৈ ফটা কানিহে আপোনালোকে বেছি দেখিবলৈ পাব দেই। তেন্তে ব'লক এতিয়া দেৰি নকৰি আমাৰ ৰুমটোলৈ প্ৰৱেশ কৰোঁ। গৈ পেলাই এতিয়া মই দুৱাৰ খুলিছোঁ। ৰুম নম্বৰ 4টো হৈছে আমাৰ, আমি ইয়াতে তিনিজনী আছিলোঁ কিন্তু লগৰ এজনী তাই ছিংগলকৈ ৰেণ্ট ল'লে চ' তাই গুচি গ'ল, এতিয়া আমি দুজনীয়ে থাকোঁ ইয়াত। এণ্ট্ৰি হ'লোঁ ৰুমলৈ, এইটোৱে হৈছে আমাৰ হোষ্টেল ৰুম আৰু দেখাবলগীয়া ক'বলৈ গ'লে বিশেষকৈ একো নাই আৰু ইমান বহুত বোলে ভালকৈ ৰাখিছোঁ তেনেকুৱাও নহয়, যেনেকৈ থ'ব পাৰিছোঁ থৈছোঁ আৰু। কাৰণ এই ৰুমটো হৈছে তিনিজনীয়া ৰুম, মানে দিছে তিনিজনীয়াকৈ থাকিবলৈ কিন্তু প্ৰব্লেম হয় তিনিজনীয়াকৈ থাকিবলৈ, আৰু বৰ্তমান আমি দুজনী আছোঁ ইয়াতে। চ' ব'লক দেখাওঁ অকণমান।
এইটো হৈছে আমাৰ ৰুম। সো ইমান একো ভালকৈ ৰখা নাই কাৰণ বস্তু একদম ঠেক ঠোক আমাৰ থবলৈ জাগাই নাতে, তথাপিও আৰু এনেই দেখাইছোঁ। দৰজাৰ পৰা এনেকৈ এণ্ট্ৰি হৈয়ে এয়া আমাৰ কিছুমান হোষ্টেলৰ ৰুলছ এণ্ড ৰেগুলেশ্যন আছে। সো প্ৰত্যেক ৰুমতে নিজৰ নামৰ লগতে এই নটিছখন মানে লগোৱা আছে আৰু এইমতে আমি ৰুলবিলাক ফ'ল'ও কৰিব লাগে। সো হোষ্টেলৰ বহুতো নিয়ম থাকে আৰু এয়া প্লাগ হৈছে, প্লাগ এটা আছে আমাৰ ৰুমত আৰু এইফালে হৈছে মোৰ ৰুমমেটৰ কাপোৰ। সো আমি দুজনীয়ে তেনেকৈ এডজাষ্ট কৰি ৰাখিছোঁ আৰু যেনেকৈ পাৰোঁ, কাৰণ ৰুমটো বৰ বেছি ডাঙৰ নহয় দুজনীৰ কাৰণে পাৰি আৰু। সো ইয়াতে তাইৰ ভাগৰ কাপোৰ থৈছে, ব্লেংকেট আৰু ট্ৰাংক। যিহেতু হোষ্টেলত থকাখিনিয়ে জানে ট্ৰাংকটো একদম ইম্পৰ্টেণ্ট হয়, বাকী এইবোৰ কাপোৰ ইগন'ৰ কৰিব। এয়া আমি আজি ৰুম চাফা কৰিছোঁ, আজি হৈছে ছানডে আৰু ছানডে আমি চবেই টাইম পাওঁ নিজৰ ৰুমটো চাফা কৰিবলৈ। সো চব ছোৱালী বিজি আজি নিজৰ ৰুম চাফা কৰিবলৈ। এইফালে মই বিছনা পাৰি থৈছোঁ, পিল' কভাৰ মই ধুই থৈছোঁ, ৰ'দত দিয়া আছে আৰু এইফালে এইও। সো তেনেকৈ দেখাইছোঁ আৰু এয়া হৈছে এই পাৰ্টটোত, এয়া কাপোৰ কানিবোৰ আমি ৰাখিছোঁ, এইটো হৈছে ফ্লাক আৰু এয়া তাইৰ ভাগৰ কাপোৰ ৰাখিছে। এইফালে ৰাখিছোঁ মই পানী বটল আৰু খোৱা, আমাৰ যিহেতু নি থাকিবই লাগে, নিজৰ নিজৰ থালি দুজনী ভাগৰ একেলগে ৰাখিছোঁ। আৰু এইফালে বেগ, এইখিনি বেগ মোৰ হয় বাৰু, বেড টেবুলখন আৰু এই এটা ডাঙৰ ডাঙৰ বেগ ইয়াতে থৈছোঁ। আৰু এইখন টেবুলখন ৰখা হৈছে, ইয়াতে আমি বস্তুবিলাক থৈ দিওঁ, কিবাকিবি থালিয়ে হওক, পানী বটলেই হওক, বা কেতিয়াবা গৰম লাগিলে মই পঢ়িবৰ কাৰণেও টেবুলখন ইয়াত মাজলৈ লৈ আনো যাতে গৰম নুঠে, সেইটো কাৰণে চো এনেকৈ। আৰু এইখন হৈছে মোৰ বেড, এজনীয়ে শুবৰ কাৰণে ভালকৈ হয় আৰু। আৰু এই ৰছীডাল হোষ্টেলৰ মানুহে জানে এনেকুৱা ৰছী এডালটো লাগিবই কাপোৰ কানিবিলাক, ৰুমত পিন্ধা কাপোৰবিলাক জাপি থ'বলৈ। আৰু এইখন হৈছে মোৰ টেবুল, যে টেবুলখন মোৰ ভাল লাগে, মই নিজে যেনেকৈ পাৰোঁ তেনেকৈয়ে থৈছোঁ। আৰু এটা কথা জানেনে, মোৰ টেবুলখনৰ পৰাই পুৰা ধুনীয়া ভিউটো মই এনজয় কৰিব পাৰোঁ। এইখন খিৰিকী খুলি আপুনি কলেজৰ পিনে পুৰা চাই থাকিব পাৰোঁ, মানে কোন আহিছে কোন নাই মোৰ খিৰিকীখনৰ পৰা পুৰা ফ্ৰণ্টে ফ্ৰণ্টে হয়। সো ভিউ এনজয় মই কৰি থাকিব পাৰোঁ, বৰষুণ দিলেও মই ইয়াৰ পৰাই ভিডিঅ' চিডিঅ'বিলাক বনাই থাকিব পাৰোঁ। আৰু এইখন হৈছে কলেজ, সো হোষ্টেলত থাকিলে এটা ভাল, ডাইৰেক্ট ইয়াৰ পৰা বেছি টাইমো নালাগে, গৈ পেলাই ডাইৰেক্ট সেয়া আমাৰ ক্লাছৰুম, সো গৈয়ে ডাইৰেক্ট আমি ক্লাছৰুমত যাব পাৰোঁ, সো সেইটো বহুত সুবিধা। সো এয়া এইটো ভিউ, এইখন মোৰ টেবুল, টেবুলবিলাক এয়া কিছুমান এচেচৰিজবোৰো থৈ দিছোঁ মোৰ, আৰু প্লেণ্ট এটা ৰুইছোঁ, মানি প্লেণ্ট। মোৰ মিনি ব্লগ চাইছে যদি গম পাইছে এইটো মই কেনেকৈ কি কৰিলোঁ। সো ইয়াতে এইবিলাক বস্তু থোৱাইছে, লগতে কিতাপ কিছুমান, মই এডুকেশ্যনেল মেজৰ আছিলে তাৰে মোৰ কিছুমান আছে কিতাপ, আৰু এয়া বি এডৰ কিতাপ। সো এনেকৈ ৰাখিছোঁ, টেবুলখন বৰ বেছি ডাঙৰ নহয়, হয়গৈ আৰু যেন তেন। আৰু এইটো হৈছে মোৰ কলেজ বেগ, আৰু এইফালে হেডফোন, আমাৰ কলেজৰ আই ডি কাৰ্ড, আৰু লগতে এখন ছাৰ্ভে কৰিছিলোঁ এটা আমাৰ কলেজৰ পৰা, সো তাৰে আই ডি কাৰ্ড থৈ দিছোঁ। আৰু এইফালে আছে আমাৰ কলেজ ক্লাছ ৰুটিন, আৰু এয়া মোৰ এম এ কৰি আছোঁ, সো এম এৰ এক্সামৰ টাইম টেবুল লিখা আছে, আৰু এয়া এতিয়া আমাৰ ছেচনেল এক্সাম হ'ব 1 তাৰিখৰ পৰা। সো সেয়া টাইম টেবুল লিখি থৈছোঁ যাতে মোৰ অকণমান পৰীক্ষা আছে বুলি গাত লাগক সেইকাৰণে। সো এইটো পাৰ্ট মোৰ এইখনতে সমাপ্ত হৈছে। এই টেবুলখনলৈ কেনেকৈ পাহৰিম, এই টেবুলখনত চব ঘৰতে এখন নহয় এখন এনেকুৱা টেবুল থাকিবই, যি চব বস্তু কাপোৰ কানি কাপোৰ কানি থোৱা এনেকুৱা টেবুল এখন চবৰ ঘৰতে থাকে। সো আমাৰ হোষ্টেলতো আছে, আৰু নাভাবিব যে এই গেলা গৰমত মই এই ব্লেংকেট দুখন লৈছোঁ বুলি, এই ঠাণ্ডা দিনৰে হয়। এতিয়া থ'বলৈ জাগা নাই, সো উপায় নাই, এনেকৈ থৈ দিছোঁ। আৰু কিছুমান লাগতিয়াল কাপোৰ যোনবিলাক মই ডেইলি ইউজ কৰি থাকোঁ সেইখিনি কাপোৰ এনেকৈ ৰাখিছোঁ। সো মোৰ পাৰ্টটো এইকণতে শেষ হয়, আৰু ইয়াত তলত থোৱা আছে বাল্টি আমাৰ গা ধোৱা, আৰু সেইটো হ'ল। আৰু এইটো ছাইডত আমাৰ দুখন আইনা, মোৰ ৰুমমেটৰ আইনা আৰু মোৰ আইনা এনেকৈ ওলমাই থৈছোঁ। আৰু ইয়াতে আমি থৈছোঁ খোৱা বস্তুবিলাক, যি যি আছে পেকেটিং বস্তু, নিমখ চেনি পা আদি কৰি টি কেটলি, আৰু এয়া নেমু আনি থৈছোঁ, ইমান গৰম পৰিছে চৰবত বনাবৰ কাৰণে, আৰু লগতে তিয়ঁহ। সো এইখিনিত এনেকৈ থোৱা আছে, আৰু ওপৰত অকণমান থোৱা আছে বেগ চেগ কিবাকিবি, আৰু তলৰ ছেকেণ্ড পাৰ্টত থোৱা আছে আমাৰ ব্ৰাছ, দুজনী ভাগৰ কাপোৰ ধোৱা চাৰ্ফ, চেম্পু, চব এইবিলাক ইয়াত থোৱা আছে। আৰু লাষ্টৰ পাৰ্টটো একদম চেণ্ডেল টেণ্ডেলবিলাক থৈ দিয়া আছে জি টিকে, লগতে ঝাৰুডাল থৈ দিছোঁ এইখনে ছাইডত। আৰু এইখন এখন টেবুল তাইৰ ভাগৰ
থৈ দিছে বেগ ব্লেংকেট, তাইৰো জাগা নাই সেইকাৰণে এনেকৈ থৈছে। আৰু এখন তাইৰ বিছনা, এইটো পাৰ্ট হৈছে তাইৰ। চ' আমি দুজনী এনেকৈ মিলিকৈ আছোঁ আৰু বস্তুবিলাক ভালকৈ, সৰু যদিও। এখন তাই ভাগৰ টেবুল ধুনীয়াকৈ ৰাখিছে। এইটোৱে হৈছে আমাৰ ৰুম। মোৰ ব্লগত দেখিয়ে থাকে বাৰু আপোনালোকে। চ' আজি ভালকৈ দেখাই দিলোঁ ৰুমটো। আৰু ইমান বেছি গৰম, আপোনালোকৰ তাত কেনেকুৱা গৰম মোক কমেণ্ট কৰি জনাব দেই। আজিৰ হোষ্টেল ৰুমটোতো ইমানতে শেষ কৰিছোঁ। ভিডিঅ'টো ভাল পালে নে বেয়া পালে জনাব কমেণ্ট কৰি। আজিলৈ আহিছোঁ, ভালে থাকক সকলো। বাই বাই।